মন্ত্রী বিধায়কৰ পিছত সোনো কেলেংকাৰী ধুমাইছে বিখয়াৰ নাম। এইবাৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ উপসঞ্চালকৰ বিৰুদ্ধে ধৰখনৰ অভিযোগ। কিখুৰী ধৰখনৰ অভিযোগত আটক সফিউৰ ৰহমান নামৰ পঞ্চায়ত গ্ৰামোন্নয়নৰ উপসঞ্চালক। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত সংঘটিত পৰীক্ষা কেলেংকাৰীৰ পিছত এইবাৰ বিভাগটোক লজ্জানত কৰিলে বিভাগটোৰ এগৰাকী উচ্চ পদস্থ বিষয়াৰ। বিভাগটোৰ উপসঞ্চালক এইগৰাকী সফিউৰ ৰহমানৰ বিৰুদ্ধে হাতীগাঁৱৰ এগৰাকী কিশোৰী আনিলে ভয়ংকৰ অভিযোগ। কিশোৰীগৰাকীৰ অভিযোগ, উপসঞ্চালক সফিউৰ ৰহমানে ঘৰত কোনো নথকাৰ সুযোগত ধৰ্ষণ কৰিছিল কিশোৰীগৰাকীক। কিশোৰীগৰাকীৰ পৰিয়ালৰ অভিযোগৰ ভিত্তিত হাতীগাঁও আৰক্ষীয়ে শনিবাৰে সোধা বুজাৰ বাবে আটক কৰিছে সফিউৰ ৰহমানক। যোৱাকালি এগৰাকী 15 বছৰীয়া ছোৱালী আহি হাতীগাঁও থানাত এটা কমপ্লেইন দিলে ৰাতি 11 বজাত, যে তেখেতক এই ডেপুটি ডাইৰেক্টৰগৰাকীয়ে মলেষ্ট কৰিছে, বিভিন্ন ধৰণে তেখেতৰ গাত চুইছে আৰু এই ধৰণৰ হেৰি কৰিছে। পক্সো কেছ এটা আমি ৰেজিষ্টাৰ কৰিছোঁ PNRD ডিপাৰ্টমেণ্টৰ, প্লেনিং এণ্ড ৰুৰেল ডেভেলপমেণ্ট, পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট, ফুটপ'ছৰ কাৰণে আটক কৰা হৈছে। কিশোৰীগৰাকীৰ মাতৃৰ অভিযোগ, সমগ্ৰ ঘটনাক গাপ দিবৰ বাবে পৰিয়ালটোক 1,00,000 টকাৰ অফাৰো দিছিল উপসঞ্চালক সফিউৰ ৰহমানে। ইতিমধ্যে হাতীগাঁও আৰক্ষীয়ে দুয়োপক্ষৰ ভাষ্য পৃথকে পৃথকে গ্ৰহণ কৰি আগবঢ়াই নিছে তদন্ত প্ৰক্ৰিয়া। কেমেৰা পাৰ্চন নিতুল কৃষ্ণৰ সহযোগত ভাস্কৰ জ্যোতি হাজৰিকা আৰু উৎপল হালৈ, নিউজ 18 অসম, নৰ্থ ইষ্ট।